কবিতাৰ শিৰোনাম মোৰ মৃত্যু হৈছে মা। কবি দেৱাশীষ লহকৰ। বুজিছা মা, বিধাতাই মোক জীয়াই থাকিব নিদিলে। জীৱন পথত আজি ঢলি পৰিলোঁ। সুখ বিচাৰিবগৈ দুখ পালোঁ, সপোন বুটলিবগৈ জীৱন হেৰুৱালোঁ। দেউতা নাকান্দিবাচোন, অকলে দেখোন আহিছিলোঁ এই জীৱন সংগ্ৰামৰ মজিয়াত। আগুৱাব নোৱাৰিলোঁ জীৱন পথত বাধাৰ মথাউৰি। মোক লৈ সপোন দেখিছিলা মা, ক্ষমা কৰিবা, নোৱাৰিম তোমাৰ সপোনৰ বুকুত সাঁতুৰিবলৈ। নাকান্দিবা মা, জন্ম মৃত্যু জীৱনৰ অচিনাকি আলহী। এৰা বাস্তৱতাক মানি ল'বা মা, মোৰ মৃত্যুৱে সত্য। বৰ্তমানৰ বলিয়া সময়ে বিষাদ নমালে, মোৰ জীৱন কাহিলে, ভৱিষ্যত কাহিলে। অতীতক জলাঞ্জলি দি পাহৰি যাবা মোৰ অস্তিত্বক। সময়ৰ সৈতে খোজ দিবা, সময় সলনি হ'ব, ভৱিষ্যত এদিন অতীত হ'ব, জীৱনে নতুন পথ দেখিব।